সেনানায়কসকল, মহাৰাজ কংস ৰাজসভালৈ আহিব ধৰিছে। কৰা হবে জয়ধ্বনি, জয় ভোজৰাজ কংসৰ, জয় জয় ভোজৰাজ কংসৰ, জয় জয় ভোজৰাজ কংসৰ, জয় জয় ভোজৰাজ কংসৰ, জয় ভোজৰাজ কংসৰ, জয় ভোজৰাজ মথুরার অধীশ্বর জরাখণ্ড মানাদের নিকুতি সকল অঘাখোর বকাখোরাদে বীরগণে আনন্দরে বন্ধু বলি মুখ হরিষে গহন মোর দরে হচ্ছে বিচ্ছে বলে পরাক্রমী আসে নাকি এই ও মন্দলে কোনোবা রাজন আলোকেতু জানা নাকি কিবা সম্ভেদ যদি জানা তেনেহলে নিখংকুশে অবগত করা মহারাজ বন্ধু বলি আকুয়ালি লই নিজ শক্তি মোরে রাখে মত মহারাজ আজ সমস্ত মথুরার প্রজাই আপনার এই গুণার কীর্তনতে হইছে অধীর। এই পৃথিবীর বৈখ্যাতে এনে কোন রাজ্য নাই যে মথুরার হমে হয় তুলনা। আর মহারাজ সমস্ত প্রজাই আজি আনন্দ মনেই আপনার অনুগত্য করিছে স্বীকার। আনন্দিত হল হনি তোমার বসন অপ্রতিদ্বন্দ্বী রাজা জিময় ধরণী মন্ডলে কঙ্কর শিরহদ্র শিকারর দল কেন দলে রাজ্যময় করি সুহাখন মথুরা হোক আজি আনন্দর মেলা কালকেতু সানর মস্তিক বজুয়া বজুয়া হবে আনন্দর দ্বন্দ্বভি বজুয়া মথুরা রাজসভা হোক আজি আনন্দর মেলা দয়কীর বিবাহের সমর কামর সকলো যোগাড় করা হলে তুমি সকলোতে চকু দিবা সাবাদাতে ভগ্নী দয়কীর বিবাহর অভ্যর্থনাত কোনো ত্রুটি থাকিব নোৱাৰে। তার বাবে চিন্তার নাই প্রয়োজন মহারাজ। মই সকলো খাদ্য সম্ভাৰে যোগাই ৰাখিছো আৰু বৰযাত্ৰীৰ বাবেও প্ৰয়োজনীয় সকলো সা সুবিধা মই প্রস্তুত কৰি ৰাখিছো মহারাজ। উপযুক্ত বীর তোমালোক রাজ্য জুড়ে খনুয়া দেখ বিবাহর জাননী দিয়া রাজভরালর দুয়ার খুলি দিয়া অতিথি ব্রাহ্মণ বিজ্ঞজনক আমন্ত্রণ করা উৎসবর আয়োজন করা মহোৎসবর আয়োজন করা অহাকালী লই দয়কীর বিবাহ
কালকেতু মহারাজ আজি মোর পরম সৌভাগ্য সম্প্রদান করিল ভগ্নীকে মই সুলক্ষণা হজ পাত্ৰৰ হাতত ভগ্নীপতি ৰূপে আহি মহন্ত্ৰ বসুদেৱে মোৰ ভোজ বংশৰ গৌৰৱ কৰিলে উদ্ধাৰ যদিও বা ভগিনীক যাচিম বিদায় নাই মোৰ অলপ বিখা ঠিকে আছৰি হাচম্বিত কংসৰ দুগালত অশ্ৰুৰ ধাৰা বুজিছো শৈশৱৰ সেই মধুৰ স্মৃতি আজি মোক বাৰুকৈ বিহ্বল কৰি তুলিছে দাদা দাদা বুলি অপত্য স্নেহ মায়াৰ বান্ধোৰে বান্ধি ৰখা প্ৰাণাধিক স্নেহৰ ভগিনী দৈব আজি খন্তে গুচি যাব বসুদেৱৰ গৃহ শূন্য হব এই কংসৰ ৰাজপ্ৰাসাদ শূন্য হব আজি কংসৰ হৃদয় মহারাজ পুত্র হলে পৰৰ কন্যাই আহি গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ এয়াইতো জগতৰ চিৰন্তন নীতি মহাৰাজ নাই নাই কালকে এয়া মোৰ আনন্দৰ অশ্ৰু মথুৰাৰ আজি প্ৰত্যেকজন প্ৰজাই আনন্দত মতলীয়া হল ভগ্নীপতি ৰূপে মহেন্দ্ৰ বসুদেৱক পায় আৰু ৰাজপ্ৰাসাদৰ প্ৰত্যেকটো ধূলি কণাই আজি আনন্দত উন্মত্ত হল জোঁৱাই বসুদেৱক পায় কালকেতু মহাৰাজ এইবাৰৰে সম্পন্ন হল মোৰ ভগ্নীৰ বিবাহ সমাজত যৌতুক উৎসৰ্গাৰ আজি এই সকলোবোৰ ৰথ উপচাই দিয়া হয় বৰযাত্ৰী কন্যাৰ লগত মহাৰাজ সাজু কৰি ৰাখিছো মই সকলো যৌতুক 18শ ৰথ যাব ৰত্নেৰে ৰঞ্জিত 15,000 ঘোঁৰা 400 হাতী চমৎকাৰ আৰু লগতে যাব দাখ দাখি 200ৰো অধিক অপেক্ষিছো তজু আদেশৰ বাবে চমৎকাৰ চমৎকাৰ কালকেতু যোগ্য সেনাপতি তুমি মথুৰা ৰাজা নিজে মই ধৰি লৈ ৰথৰ বাঘজুৰি বৰকন্যাৰ যাত্ৰাৰ ৰথ নেম আগুৱাই লভিম অপাৰ আনন্দ ৰথৰ চালক সংগী হৈ যাবা তুমি হস্তে হস্তে সুসজ্জিত হৈ আকাশৰ পৰা দেৱতাই চাই ৰব দয়কী বসুদেৱৰ বিদায়ৰ এই আনন্দ মহোৎসৱ কালকেতু মহাৰাজ জোঁৱাই তীক্ষ্ণ ঘোঁৰাতুতি কৰাকৈ সংযোগ শুভযাত্ৰা আৰম্ভ হব এই মুহূৰ্ততে তীক্ষ্ণ ঘোঁৰা হও ৰাখিছো কাকত মহাৰাজ ততালিকেই কৰিম সংযোগ আশীর্বাদ করিছু দুয়োকে চিরদিন কুশলে থাকা উঠা আই উঠা বাসুদেৱ
দৈবকী এই শুভ মুহূৰ্তত তই আৰু কন্দাকটি কৰি মোক বিপদ কৰি নতুলিবি কৰ্তব্যৰ তাৰণাত পৰি কৰিছিলো যদি তোক মই কেতিয়াবা ৰুহ ব্যৱহাৰ এবাৰ মোৰ মুখলৈ চা সকলো পাহৰি পেলাম বসুদেৱ পৰম মিত্ৰ মোৰ বিবাহ যদিও বা দেৱতাৰ নিবন্ধ তথাপিতো তোমাৰ দৰে সুযোগ্য পাত্ৰৰ হাতত সম্প্ৰদান কৰি ভগিনী আনন্দিত আজি মথুৰা নগৰ আনন্দিত আজি কংস মহাৰাজ তেনে আজলি তাই এই সংসাৰৰ আও ভাও নবুজে দেখা নাই কষ্টৰ মুখ তাই কোনোদিনে মুখে ৰাজপ্ৰাসাদত তোমাৰ অপত্য স্নেহৰ পৰা যাতে কোনোদিনে বঞ্চিত নহয় তাকেই মই কৰিছো কামনা জীৱনৰ সৌহলগ্নৰ মহান কংসই হিয়া ভৰা অযাচিত আশীৰ্বাদ যাচিছ দুই হৰ গৌৰী বসতি হওঁ কথা তোৰ যাত্ৰাৰ বাবে মই সুবৰ্ণ ৰথ ৰাখিছো সজাই আৰু মই আজি নহয় মথুৰাধিপতি কংস মহাৰাজ মই যে আজি ৰথৰ খাৰথি ৰথৰ চালক ৰূপে দুয়োকে লৈ যাম থৈ আহিম সৌ অদূৰ বলা বসুদেৱ শুভযাত্ৰা আৰম্ভ হওক বলবে বলা মনে করে অত্যহাস্য হন্য গগনত ওকে উদ্দেশ্য করে কয় কোন ভাই আর ইমান স্পর্ধা দৈবকীর বিয়াপাতি মহামানুহে আপন পাহরাজ মূর্খ কাঙ্ক্ষা তাই সেনাহের ভগিন দূর হেই দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব তোক অবলীলাক্রমে মরণৰ দিনটোৰ চমু চাপি আহে ধীৰে ধীৰে তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা গর্ভজাত অষ্টম সন্তানে মোক কৰিব নিন মেছা দৈবকী মিছা মনত পেলাটোৰ সেই ধুতজুতিৰ
বল। অননি হব দৈব কি এয়া জানো সঁচা সঁচা অতি সঁচা মনত পৰিছে সেই ধৈৰ্যতিৰ অভিঘাত আপোন পাহৰা হৈ আনন্দতে আজি কংসই পাহৰিছে আপোনাৰ ভূত ভৱিষ্যত সাৱধান কৰি দিছে আকাশীবাসী লৰাই দিলে মোৰ কৰ্তব্য নিজৰ আলোকেতো মহারাজ আনন্দৰ ধন মাৰ যাওঁতে দুপৰতে দেখা দিলে কাল বৰষাৰ ঘন ঘূৰে থাকিলে আকাশ অমৃত কৰাল হৈ খেদি আহে মোক গিলিবৰ সেইটো অমৃত কৰাল হৈ খেদি আহে মোক গিলিবৰ সেইটো কালকেতো মহাৰাজ ঘূৰুৱা ঘূৰুৱা বিজুলী বেগেৰে পাব দেখিন দৰুৱা আনন্দ উন্মত্ত প্ৰজা পলাও দৌৰি মিত্ৰমৰ কৰোণাই মিত্ৰমৰ কৰোণাই শত্ৰু শত্ৰু বাধ কৰা যাকে য'তেই পোৱা এফালৰ পৰা মৰিয়াদা ডাল খাটি জোৰে জোৰে আনি মেলি দিয়া আনন্দৰ উৎসৱ হওক আজি শংকৰ ধুমুহা আজি কালকেতুৱে যিহকেই বিচাৰিছে তাকেই পাইছে সাৱধান মথুৰাবাসী সাৱধান সমস্ত যাদৱী আজ যত মনে আছ রাজত্ব হিতালে তীক্ষ্ণ তরোয়ালে ঘুরাই বিজুলি বেগেরে চাপিয়াই পড়িম মই প্রজা সমুদ্রতে রক্ত প্লাবনে হব মথুরাতে মৃতদেহর ভরতে ভারাক্রান্ত হব পৃথিবী দয়াহীনে ক্ষমাহীনে দয়াহীনে ক্ষমাহীনে মই কালকেত নতুন মিটিং আৰু স্নেহৰ ভগিনী দৈৱকী ভৱিষ্যত ভাগ্যলিপি কংসৰ খৰিলি কাণ পাতি আনন্দ তথিৰ আগ্ৰহেৰে মই দুয়ো তাকে বান্ধি দিলো মিলন বান্ধোনেৰে এই মিলনেই আজি স্পষ্টভাৱে গণিত কৰা অচিৰতে কংসৰ সেয়া ভৰা অপাৰ আনন্দ মই যি কৰিলো প্ৰদান তাৰে সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ ঠিক কৰিবা বসুদেৱ অমৃতত কৰল উঠিল কৰল বেশ বেশ কথা এই হব নহব অন্যথা স্নেহে মায়া মমতা মোৰ আছিল যত মানে বিসৰ্জিলো সকলোতে মই এটি মুহূৰ্তত অমন্ধৰে লাগ পাখে মই দিলো তলিয়াই খাদ্য খাওঁতে দৈয়কীৰ কৰিম ক্ষীৰোচ্ছেদ মুক্ত খাব খোজা কংসৰ জীৱনৰ মৃত্যুৰ দ্বাৰ ৰুদ্ধ কৰি চিৰকাললৈ কিবা হেতু ল'ব লাগে অনৰ্থক মৃত্যুদণ্ড আজি কিবা হেতু মোৰ
মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পায় বিনা অপৰাধে। দাদা, ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কলংক কিয় সানিছা দাদা? নাই তোর কোনো অপরাধ? অপরাধের হয়ে কোনো আজ এই মথুরার প্রজা যত মানে অপরাধ এই মূর্খ কঙ্ক, যত মানে অপরাধ এই মূর্খ কঙ্কর। দেখি কুয়াবুতে কেবা সে মন্তব্য কোনে জানে কোনে কৰে কিবা অপৰাধ? কবলৈ কি বা আছে মোৰ? মুকুদেব কলে জানো শুনিবা সঁচাই? ৰাজা তুমি সৰ্বশক্তিমান, আশা কথা বকুদেব, সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ। এওতো সত্য। সঁচা হওক মিছা হওক, ন্যায় বা অন্যায় সবাৰো বিধান হব ইচ্ছাতে তোমাৰ। হব পাৰে বকুদেব। সেই গৌৰৱতে গৌৰৱিত হৈ তোমাৰ হিৰে আজি হিমাদ্ৰী লংঘিছে। হত্যা কৰি ভগ্নী তোমাৰ নিজৰ মৰণকো ৰুধিব খুজিছা। নালাগে কৰিব বসুদেৱ, তোমাৰ কথাই সঁচা। বিলম্ব এই ঘটাব বিঘিনি ৰজা মই যেনে ইচ্ছা মোৰ তেনেই বিধান। প্ৰথমতে দয়কিত কৰিম সংঘাত, তাৰ পিছত চাম ভালদৰে এইবাদৰে দয়কিৰ গৰ্ভজাত হস্তমুখান্তৰে ধ্বংস কৰিব নিধন। পিকাচি প্ৰতি মুহূৰ্ততে কিন্তু জানিবা ধুৰু, বীৰ তুমি, মহাশক্তিমান। তথাপিতো দেখা পাই আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱনৰে কঁপিব ধৰিছা ভয়ত। সেই দৈৱকী মৃত্যুৰ ভয়ত বিচলিত নহয়। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, তুমি হেন মহাবীৰ জ্যেষ্ঠ ভাতৃৰ হাতত, তেনেহলে তাক দেৱতাৰ দান বুলি মই হাঁহি মুখে কৰিম। সঁচা কথা মহাৰাজ, এনে কাৰ্য অতি অশোভনীয়। নাৰী হত্যা, ভগ্নী হত্যাৰ কলংক কালিমা সানি সত্য ৰখি তুমি বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা। আবেগৰ বশৱৰ্তী হৈ কৰা যদি এনে নিষ্কাম, যুগে যুগে জগতৰ বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা। নলব তোমাৰ নাম লাজতে ঘৃণাতে, নলব মোৰ নাম লাজতে ঘৃণাতে। আৰু তাৰে ভয়ত সাপ পুহি গাখীৰ খুৱাই এই কংস মহাৰাজে জগতত বীৰ বুলি দিব পৰিচয়। বঢ়িয়া যুক্তি তোমাৰ। আসলতে এই হিতাকাঙ্ক্ষী মিত্র মোর তুমি বসুদেব। আৰু আছে উপায়। উপায় কি দৈৱকীও থাকিব জীয়াই, নিশা আৰু তোমাৰো একোকে নহব অনিষ্ট। ঠিক কোৱা বসুদেব। পৰজোৰে কৰিছো বিনতি, দিয়া
মোক দৈবকীৰ প্ৰাণ ভিক্ষা দান মিছা অসম্ভৱ বসুদেৱ দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে হ'ব কংকৰ প্ৰাণ বলি নাই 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 অসম্ভৱ বসুদেৱ তাৰ পৰিৱৰ্তে কি বসুদেৱ তাৰ পৰিৱৰ্তে দৈবকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব সেই মুহূৰ্ততে এটি এটি কৰি আনি দিম তোমাৰ হাতত হত্যা কৰি সিহঁতক তুমি নিষ্কণ্টক হবা কামতে দেৱী প্ৰতিশ্ৰুতময় সৰগৰ দেৱ শিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময়ে জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন নজনা বাহিনী প্ৰাৰ্থনা স্বামী নজনা বাহিনী প্ৰাৰ্থনা অসম্ভৱ স্বামী ভাবিছো বসুদেৱ পাৰিব প্ৰতিজ্ঞা নিজৰ পাৰিবানে বিক্ষত জীৱ স্নেহ খাপৰ সন্তান যদি পাৰা তাই মোৰ লপোৱা পুত্ৰী তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো দৈবকী শক্তিধর নরপতি তুমি প্রজা আমি আশ্রিত তোমার দুর্বল আমার পৰা প্রতি মুহূর্ততে সকলো কাঢ়ি দিব পাৰা দিবা আছে সকলো আমাৰ তথাপিও কওঁ শুনা মিছা মই নকওঁ কদাপি প্ৰাণন্তেও মই প্ৰতিজ্ঞা পালন কৰিম এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে স্থিৰ নেত্ৰে চাবলৈ ছিন্নশীৰ আপোন সন্তানৰ নিজকে আগৰে প্ৰস্তুত জগতে আজি কংসৰ শক্তি কংসৰ ক্ষমতা কংসৰ পৰাক্ৰম পিখাচি মাতুল ঘাটি সন্তানৰ জননী হবি তই মাতুল ঘাটি সন্তানৰ জননী হবি তই ভগৱান তুমি কোন ভগৱান নিচেই কাষতে দৈবকী